ডিব্ৰুগড়ৰ ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানত ছাত্ৰীৰ নিৰাপত্তাক লৈ উত্থাপন হৈছে প্ৰশ্ন, কিয়নো এগৰাকী ছাত্ৰী ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ পৰা নিৰুদ্দেশ হৈ থকাৰ ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। ৰাজ্যৰ অন্যতম ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠান ডিব্ৰুগড় ছলব্ৰুক একাডেমীৰ পৰা এগৰাকী ছাত্ৰী নিৰুদ্দেশ হোৱাৰ অভিযোগ উত্থাপন হৈছে। শিক্ষানুষ্ঠানৰ হোষ্টেলৰ পৰা ৰহস্যজনকভাৱে ছাত্ৰী নিৰুদ্দেশ হোৱাৰ অভিযোগ আনিছে অভিভাৱকে। শনিবাৰে নিশা 8 বজাৰ পৰা ছাত্ৰীগৰাকী নিৰুদ্দেশ হোৱাৰ পিছৰে পৰা শিক্ষানুষ্ঠানৰ কৰ্তৃপক্ষৰ ৰহস্যজনক ভূমিকাত ক্ষোভ প্ৰকাশ কৰি মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে ছাত্ৰ ছাত্ৰীৰ পিতৃ মাতৃয়ে। ইতিমধ্যে ঘটনা সন্দৰ্ভত অভিভাৱকে ডিব্ৰুগড় সদৰ থানাত এজাহাৰ দাখিল কৰিছে, কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ সম্ভেদ লাভ কৰিব পৰা নাই ছলব্ৰুক একাডেমীৰ উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাত অধ্যয়নৰত প্ৰথম বৰ্ষৰ ছাত্ৰীগৰাকী। সম্প্ৰতি উদ্বিগ্ন হৈ পৰা ছাত্ৰীগৰাকীৰ অভিভাৱকে কাষ চাপিছে ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষকৰ। এখন আগশাৰীৰ ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ পৰা ৰহস্যজনকভাৱে এগৰাকী ছাত্ৰী নিৰুদ্দেশ হোৱা বিষয়টোক লৈ ডিব্ৰুগড়ত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। কওঁ যে ইয়াৰ বাবে ছোৱালীজনী যিহেতু হেৰুৱাৰ আঁৰত ছলব্ৰুকে আছে, গতিকে মই সম্পূৰ্ণৰূপে ছলব্ৰুক স্কুলক ছলব্ৰুক একাডেমিক মই জগৰীয়া কৰিছোঁ। গতিকে আমাৰ ছলব্ৰুক স্কুলৰ ওপৰত এটা ভাল ব্যৱস্থা লোৱাটো মই বিচাৰোঁ, আৰু মোৰ ছোৱালীজনী সুকলমে যেন ঘূৰাই দিয়ে তাকে মই অনুৰোধ জনাইছোঁ। আপোনালোকে এজাহাৰ দিছিলে? দিছোঁ। এজাহাৰ ভিত্তিত ছলব্ৰুক একাডেমীৰ ফালৰ পৰা কিবা যোগাযোগ কৰিছে নেকি আপোনালোকে? এজাহাৰ মানে প্ৰথম দিওঁতে তেখেতলোক আহিছিলে 3 জন টিচাৰ, তাৰপাছত মোৰ এজন টিচাৰে হেৰি যোগাযোগ কৰি আছে, বাকী কিন্তু প্ৰিন্সিপালেই হওক বা ভাইচ প্ৰিন্সিপাল হওক ডাইৰেক্টৰ ছাৰ হওক তেতিয়াৰ পৰা আৰু কোনো ফোনৰ যোগাযোগ নাই। আজি মই শেষত নিজে অস্বস্তি হৈ নিজৰ মন মগজুটো নাইয়ে, নিজৰ বিবেকটোৱে নাইকিয়া হৈ গৈছে। তথাপিতো মই মনত পেলাই প্ৰিন্সিপাল ছাৰলৈ 2 বাৰ ফোন কৰিলোঁ, তেখেতে ফোনত মানে ফোনটো নুঠালে, 2 বাৰ ৰিং কৰিলে, তাৰপাছত আৰু ফোন লগালোঁ। মই বোলো কিয় ফোন নুঠাব, ফোনটো অলৰেডি ছুইচ অফ কৰি পেলাইছে। তাৰপাছত 2টা ফোনৰ পৰা লগালোঁ, 2টাই ছুইচ অফ কৰিলে, আৰু পিছত মই শেষত ভাইচ প্ৰিন্সিপালৰ নাম্বাৰটো লৈ ফোন কৰিলোঁ। তেখেতক মই অলপ কৈছোঁ আপোনালোকৰ দায়িত্ব যে নাই, ছোৱালীজনী আপোনালোকৰ ইয়াৰ পৰা হেৰাইছে, আমিতো আমাৰ হোষ্টেলত আছিলে, হয় হোষ্টেলত আছে, হেৰিয়তো পঢ়ি আছে ছলব্ৰুকত, এতিয়া আমিতো তাতহে থাকোঁ, আমি ঢকুৱাখানাত থাকোঁ, এতিয়া ছোৱালী ক'ত আছে আমিতো নাজানো। তেখেতলোকে সম্পূৰ্ণ গাইড কৰি আছে, গাৰ্জেন হিচাপেই হওক টিচাৰ হিচাপেই হওক তেখেতলোকক চঞ্জাই দিছোঁ। আমি আহি পোৱাটো আমাৰ 2-3 ঘণ্টা লাগে ঢকুৱাখানাৰ পৰা ইয়ালৈ, আমি কেনেকৈ উৰি আহিব পাৰোঁ? এতিয়া মোৰ এইটোৱে কথা, মাত্ৰ ছোৱালীজনী সুস্থ শৰীৰে আজি ভিতৰতে যেন মোক ছোৱালীজনীক ঘূৰাই দিয়ে, মই তাৰে বিনম্ৰ অনুৰোধ জনাইছোঁ। সেয়েহে মই মুখ্যমন্ত্ৰী ছাৰলৈও মই বিনম্ৰ অনুৰোধ জনাইছোঁ, মই আমাৰ ছোৱালীজনী যেন সুস্থ শৰীৰে সোনকালে ব্যৱস্থা গ্ৰহণ কৰি আমাক চঞ্জাই দিয়ে তাৰ বাবে মই অনুৰোধ জনাইছোঁ। একাডেমীত পঢ়ুৱাইছিলোঁ ডিব্ৰুগড় যোৱা শনিবাৰ 7/23। এতিয়া ইয়াৰ ৱাৰ্ডেনে ফোন কৰি মাতিলে যে প্ৰিন্সিপালে আপোনালোকক মাতিছে। তাৰপৰা আমি ভাবিলোঁ প্ৰিন্সিপালে মাতিছে, ছোৱালীজনী চাগে গা ভাল নাই কিবা হৈছে। আমি আহিলোঁ, বাটত আহি থাকোঁতে আকৌ ফোন কৰি ক'লে যে আপোনালোকে আহিছে নাই, বোলো আহিছোঁ, বোলে আহক লৈ যাওকহি আপোনালোকৰ ছোৱালী টোপোলা বান্ধি লৈ যাওকহি। আমিতো চিং কৰি গৈছে কি হৈ গ'ল। তাৰপৰা আহি আমি বাহিৰে বাহিৰে স্কুলত সোমালোঁ ছলব্ৰুক একাডেমীত, তাত প্ৰিন্সিপালৰ লগত লগ কৰিলোঁ, প্ৰিন্সিপালৰ লগত কথা বতৰা পাতিছোঁহে কি হ'ল কি নহ'ল এনেকৈ সুধিছোঁ। সোধোঁতেই খবৰ আহিলে কি ছোৱালীজনী নাই, বোলে ক্লাছৰুমত চোৱা একদম প্ৰিন্সিপালো উঠি গৈছে, গোটেইকেইজন গৈ চাইছে ক্লাছৰুমত নাই, হোষ্টেলত নাই, ছোৱালী ক'লৈ গ'ল। তাৰপৰা আমি প্ৰথম ধৰিব পৰা নাই আমাজনীয়ে যে নাই বিচাৰি ফুৰিছে বুলি, আমিতো একদম একেবাৰে ভবা নাই। তাৰপিছত যেতিয়া চিন্তা কৰিছোঁ ছোৱালী নাই কি কৰি আছে, তাৰপৰা আহি খবৰ ল'লোঁ, তেতিয়া কৈছে বোলে ছোৱালীজনী নাই, ছোৱালীজনী নাই। এতিয়া আমাক লাগে, আপোনালোকক আমি চমজাই থৈ গৈছিলোঁ বিমল হোষ্টেলত ৰাখিছোঁ, তেখেতলোকৰে হোষ্টেল, তাৰপিছত বোলো ছোৱালী লাগে আমাক, বোলে আমি এতিয়া ক'ৰ পৰা দিম, আপোনালোকে বিচাৰক পুলিচক খবৰ দিয়ক। পুলিচক খবৰ দিম হয়, কিন্তু ছোৱালীজনী আপোনালোকক দিয়াৰ পাছত আপোনালোকৰ ওপৰতহে আমি কেছ কৰিব লাগে। আপোনালোকক আমি ছোৱালী দিছোঁ, আমাক ছোৱালী চমজাই দিয়ক, ছোৱালী লাগে আমাক। এনেকৈ আমাৰ তেখেতসকলৰ লগত অকণমান তৰ্কাতৰ্কি হৈছে, ওলটি আমাকহে জগৰীয়া কৰিছে।
সলবর্গ একাডেমির ইমান এখন উচ্চ শিক্ষানুষ্ঠান হয়ে তেনেকর ভূমিকা তার লড়া ছলী পড়াব নাকি ভবিষ্যতে কোন সচেতন নিরাপত্তা নাই একবার কমপ্লিটলি নিরাপত্তা নাই ছালীজনী মূর ছালীজনী তো নাইকিয়া হয়ে গেছে খবর নাই ছালীজনী নাই তারপর আমাক মাতিছে তারপর কৈছে কি যে ছালীজনী নাই এখন ভেকু ভাওনা কিহ করব লাগে ঘটনা কেতিয়া ঘটনা যা শনিবার আজি সোমবার কালি দেওবার পুরোহিদিনা কথা এই সম্পর্কে আমি থানাত আহিলো ডিব্রুগড় সদর থানাত আহি এজাহার দিলো এজাহার দিয়ার পাছত থানাত কিন্তু ওসি স্যার সম্পূর্ণ ক্ষিপ্রতার কামখিনি হাতত লৈছে কোনোবা লড়া এটার লগত গৈছে বলি তেওঁলোকৰ টিচার তিনজন আহিছিলে আমার লগত থানালে আছে দিনটো আছে তেওঁলোকে কিবা কিবি কৈছে গাড়ি লৈ বিচাৰি গৈছে ড্রাইভার ধরে আনিছে কি কি সেইবোৰ আমি সোধাও নাই একো খবরও লওয়া নাই আমাক লাগে ছোৱালীজনী তাৰপিছত স্যারে লোকেশন ট্রেক কৰিছে কিবা কিবি এনেকৈ কৰি আছে স্যারৰ লগত যোগাযোগ মই এতিয়ালৈকে ৰাখিয়ে আছো স্যারে কিন্তু সম্পূর্ণ কষ্ট কৰি আছে কিন্তু ছোৱালীজনী পোৱা নাই একো সম্ভেদ পোৱা নাই আৰু সিহঁতৰ স্কুলৰ ফালৰ পৰা আমাক যোগাযোগ এটা কৰিব লাগে প্ৰিন্সিপাললৈ মোৰ ৱাইফে ফোন কৰিছে ইবা ফোন কৰিছে নধৰে ইবা ফোন কৰিছে নধৰে তাৰপিছত ফোন কৰিছে কাটি দিছে তাৰপিছত সুইচ অফ এনেকুৱা তালিবাজি কৰিছে হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছায়েন্স ষ্ট্ৰীমত আছিলে ষোল্ল বছৰ ছমাহ হৈছে তাই সৰু ছোৱালী যে হেৰাইছে তেওঁলোকৰ অকণো তেওঁলোকৰ অনুশোচনা নাই তেওঁলোকে যেন কিবা প্লেনিংহে কৰিছে তেনেকুৱা ধৰণৰ ব্যৱহাৰ আৰু ইয়াৰ জৰিয়তে আপোনালোকৰ জৰিয়তে মই মুখ্যমন্ত্ৰীৰ পৰা এই বিষয়ত এটা উচিত মীমাংসাৰ দাবী কৰিছোঁ যে মোৰ ছোৱালীজনী সুকলমে মই পাব লাগে ছোৱালীজনী হোষ্টেলতে আছিলে হোষ্টেলত আছিলে হোষ্টেলৰ পৰা কেতিয়া নাই ক'ত কি একো নাজানো আৰু ইহঁতে এতিয়া কি কৰিছে নাজানো আৰু আপুনি কি বিচাৰে মই বিচাৰোঁ মুখ্যমন্ত্ৰী মহোদয়ে হস্তক্ষেপ কৰি মোৰ ছোৱালীজনী ভালে কুশলে মোক দিয়ক আৰু এই ব্যৱস্থাটো এনেকুৱা যে হৈছে ছোৱালীৰ নিৰাপত্তাহীনতা স্কুলত হোষ্টেলত যদি হয় কেনেকৈ হ'ব তাৰো এটা ব্যৱস্থা মুখ্যমন্ত্ৰী মহোদয়ে কৰিলে ভাল হয় মই তাকে আশা কৰোঁ জ্যোতিষ পাটিলৰ ৰিপৰ্ট মাই নিউজ নৰ্থ ইষ্ট